নমস্কাৰ, মই নন্দিতা। দুই এদিনতে স্বাক্ষৰ হ'ব তৃতীয়খন বড়ো চুক্তি। এই শান্তি চুক্তিৰ বাবে জামিনত মুক্তি লাভ কৰিছে কাৰাবন্দী NDFB নেতা ৰঞ্জন দৈমাৰীয়ে। লগে লগে আলোচনাত NDFBৰ সকলো গোটৰ অংশগ্ৰহণ নিশ্চিত হ'ল। চাৱাহক তৃতীয় বড়ো শান্তি চুক্তিক লৈ আমাৰ বিশেষ প্ৰতিবেদন। 2003 চন, ভূটানৰ ৰয়েল সেনাৰ অপাৰেশ্যন অল ক্লিয়াৰ। ভূটানৰ গভীৰ অৰণ্যত শিবিৰ পাতি স্বাধীন অসম আৰু স্বাধীন বড়োলেণ্ডৰ বাবে যুঁজ দি থকা আলফা আৰু NDFBৰ বাবে সৃষ্টি হ'ল গভীৰ সংকটৰ। NDFBয়ে 2005 চনত ভাৰত চৰকাৰৰ সৈতে স্বাক্ষৰ কৰে যুদ্ধবিৰতি চুক্তিৰ, কিন্তু এই চুক্তিক লৈ বিভাজিত হয় NDFB। ৰঞ্জন দৈমাৰীৰ নেতৃত্বাধীন গোটে বিৰোধিতা কৰে যুদ্ধবিৰতি চুক্তিৰ। NDFB প্ৰগতিশীল গোট বহে আলোচনাৰ মেজত। 2012 চনত গ্ৰেপ্তাৰ হয় ৰঞ্জন দৈমাৰী। ইয়াৰ পিছতে বিভাজিত হয় NDFBৰ ৰঞ্জন দৈমাৰীৰ গোটো, যিটো গোটৰ নেতৃত্ব দিয়ে IK সংবিজিতে। পিছত B সৰগৰিয়াৰ এই গোটৰ অধ্যক্ষ হয়, অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰি আছে NDFB প্ৰগতিশীল গোটে। ইতিমধ্যে আলোচনাৰ মেজলৈ আহিল সংবিজিত গোটো আৰু প্ৰস্তাৱিত বড়ো শান্তি চুক্তিৰ বাবে জামিনত মুক্তি লাভ কৰিছে ৰঞ্জন দৈমাৰীয়ে। NDFBৰ সকলো গোটৰ সৈতে আলোচনাত বহি শান্তি চুক্তি স্বাক্ষৰ কৰিব ভাৰত চৰকাৰে। কেৱল NDFBয়ে নহয়, বড়োসকলৰ জাতীয় সংগঠন APSUৰ সৈতেও আলোচনাত বহিছে ভাৰত চৰকাৰ। ইতিমধ্যে প্ৰস্তাৱিত শান্তি চুক্তিৰ সংবাদ মাধ্যমত প্ৰকাশিত খচৰা কালি ক্ৰছ কাৰেণ্টত প্ৰকাশ পাইছে। নতুন খবৰ অনুসৰি পৃথক বড়োলেণ্ডত থাকিব ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা, অৰ্থাৎ বড়োলেণ্ডৰ বাহিৰৰ কোনো ব্যক্তি গ'লে ইনাৰ লাইন পাৰ্মিট লৈহে প্ৰৱেশ কৰিব পাৰিব। আনহাতে খবৰ প্ৰকাশ পাইছে চুক্তি স্বাক্ষৰ হ'লে প্ৰত্যাহাৰ কৰিব NDFB উগ্ৰপন্থীৰ বিৰুদ্ধে থকা সকলো অপৰাধজনিত গোচৰ। কেৱল গোচৰ বিচাৰাধীন হৈ থকা আৰু দোষী সাব্যস্ত হৈ থকা সকলো বিদ্ৰোহী নেতাক বিনা চৰ্তে মুকলি কৰি দিব কেন্দ্ৰীয় চৰকাৰে। অৰ্থাৎ বোমা বিস্ফোৰণ তথা এম্বুচেৰে নিৰীহ লোকৰ প্ৰাণ কাঢ়ি নিয়া উগ্ৰপন্থীও কাৰাগাৰৰ পৰা ওলাই আহিব মুকলি আকাশৰ তললৈ। তৃতীয়টো খবৰ অনুসৰি প্ৰস্তাৱিত নতুন বড়োলেণ্ডত 43টা বিধানসভা সমষ্টি অন্তৰ্ভুক্ত হ'ব। উল্লেখযোগ্য যে বৰ্তমান BTAD এলেকাত 14টা বিধানসভা সমষ্টি অন্তৰ্ভুক্ত হৈ আছে। ইতিমধ্যে প্ৰস্তাৱিত নতুন বড়োলেণ্ডত নতুনকৈ BTADৰ বাহিৰৰ 3খন জিলাৰ বৃহৎ সংখ্যক অঞ্চল অন্তৰ্ভুক্ত হোৱাটো নিশ্চিত হৈ পৰাত সমগ্ৰ ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। প্ৰস্তাৱিত তৃতীয় বড়ো শান্তি চুক্তিক লৈ স্বাভাৱিকতে উৎকণ্ঠিত হৈ পৰিছে BTADৰ সমীপৱৰ্তী অবড়ো লোকসকল। তৃতীয় বড়ো শান্তি চুক্তিক লৈ APSUৰ সভাপতি প্ৰমোদ বড়োৰ তাৎপৰ্যপূৰ্ণ বক্তব্য সাংবিধানিক গণ্ডীৰ ভিতৰত থাকি যিমানখিনি ক্ষমতা লাভ কৰিব পাৰি সেইখিনি বড়োসকলে লাভ কৰিব। নিশ্চিত হ'ব বড়োসকলৰ ৰাজনৈতিক অধিকাৰ, সংৰক্ষিত হ'ব বড়ো জাতিৰ ভাষা সংস্কৃতি। কিন্তু প্ৰশ্ন উত্থাপন হৈছে, কি হ'ব অবড়োসকলৰ? তেওঁলোকৰ ৰাজনৈতিক অধিকাৰ, তেওঁলোকৰ ভাষা সংস্কৃতি সুৰক্ষা হ'বনে? আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট। যদি ফেচবুকত চাই আছে, আমাৰ ফেচবুক পেজ দি ক্ৰছ কাৰেণ্ট লাইক কৰিবলৈ নাপাহৰিব।